Good morning, everybody. So day 3. So just এটা আমি হোটেলৰ পৰা চেক আউট কৰিলো এতিয়া আমি আজি নতুন এডভেঞ্চাৰ যাম স্লুইড আজি ক'ত যাম আজি আমি যাম Jebel Shams. Jebel Shams. Shams means sun মানে mountain sun. Jebel Shams is the tallest mountain in this peninsula. And Arabian Peninsula গোটেই Arabian Peninsula মানে সবচেয়ে ওখ পাহাৰ তাৰ নাম হ'ল Jebel Shams. Jebel মানে আৰবিকত পাহাৰ আৰু Shams is sun. So because it is the tallest সেইকাৰণে কি হয় বেলিটো আটাইতকৈ আগতে Jebel Shams ৰ ওপৰত আহি পায় সেইকাৰণে এটোৰ নাম Jebel Shams. So আজি যিটো অল্টিটিউড তাতকৈ আৰু ওপৰলৈ যাম আমি এতিয়া অলৰেডি Jebel Akhtarত আছোঁ. It's already quite high relatively speaking. বতৰ ঠাণ্ডা আছিলে ৰাতি একদম পুৰা মানে ধুনীয়া বতৰ পাইছোঁ ইয়াত এতিয়া আজি ৰাতি আৰু ইয়াতকৈ বেছি ঠাণ্ডা হ'ব কাৰণ অল্টিটিউড ইয়াতকৈ বহুত হাই. এই ড্ৰাইভটো কেনেকুৱা বঢ়িয়া আজি ডে 3 কিন্তু probably the best ৰাতিপুৱাৰ ড্ৰাইভ ৱেডাৰ কণ্ডিশ্যনছ নীলা আকাশ ধুনীয়া বতাহ তাৰপিছতে ফ্ৰেছ গ্ৰীণ চব জেগা ফালে মানে কি ক'ম আৰু ৰাইজ যেনেকৈ দেখিলে আমি এটা ব্ৰেক এটা লৈছোঁ ইয়াত এটা আনাদাৰ ভিউইং স্পট হয় এইটো হ'ল ৱাডি বিন হাবিব বুলি কয় গতিকে যেনে চালে তলত যায় ৱাডি আৰু এই চবত ইয়াত মানে পানী চানী হয় আৰু বৰষুণ চৰষুণ দিলে মানে ধুনীয়া বতৰ ধুনীয়া লুইট ককা একদম দেখিছে পূৰা বহি পেলাই চিল কৰি আছে এতিয়া মানে এইটো ৰুইনছ এটাও আছে আগতে মোষ্ট লাগিলে কিবা ফৰ্ট নহ'লে বা গাঁও এখন আছিলে যিটো মানে ইয়াত কোনো নাথাকে ইয়াত লোকেল বস্তুবোৰ বেছি আছে মৌ আৰু পিঁয়াজ আৰু যিখিনি গজে ইয়াত আমি আমাৰ বন্ধুৰ লগত আছোঁ বন্ধুৰ নাম হ'ল ইশাক. Brother Ishaq, tell us a little bit about this place and what you are selling here. Tell us about your products. I have some fruits here. This is all from here, This right? is local, yeah. Local. This is beach. It's beach. Fig. Strawberry. Plum. Grapes. And some rose, different rose, red and white. So these are some oil, maybe 6 type. Also frankincense, honey, some medicine. Some medicine for trees. Like this is for jada and like this is for alias. And popcorn. Thank you. What is this place? I mean, like, tell us a little bit about this wadi. This is Wadi Bani Habib. Okay. What is it famous for? Famous for this is the old village here. Maybe this is for before 1000 before. 1000 years before it was settled. Yeah. And what happened to that? The last one he's coming before maybe now 38. 38. Okay. Thank you so much, brother. And like, it's a beautiful place. We love being here. Thank you. Yeah. Welcome, inshallah. Thank you so much. Mubarak, inshallah. Eid Mubarak to you, brother. Thank you. Welcome. জানিছে কি হৈছে ৰাইজ একদম এমেচাৰ মিষ্টেক ভিডিঅ' কেমেৰাটো থ'লোঁ শ্ল' মোশ্যনত চব বস্তু শ্ল' মোশ্যনতে হ'ল সেইকাৰণে অডিঅ' ৰেকৰ্ড নহ'ল সেইকাৰণে আকৌ এবাৰ কৈছোঁ এই তলত যিখন দেখিলোঁ বিল্ডিংবোৰ সেই বিল্ডিংটো এটা গাঁও আছিলে এতিয়া হোটেল হৈ গ'ল সেইটোকে ৰাস্তাত কৈ আছিলোঁ আৰু কি মানুহে থাকিম বুলি ক'লে মানে পাহাৰ হওক মৰুভূমি হওক ইয়া সাগৰৰ তলত হওক থাকিবলৈ জেগা বিচাৰিয়ে লয় মানে ইয়াতো বনাই লয় এতিয়া আমি উৰি যাওঁ আৰু ক'লৈ যাওঁ এতিয়া Jebel Shams. আচ্ছা আমি অনৱাৰ্ড টু Jebel Shams ৰাস্তাতে আছোঁ লুইটনা এইটো কি আমাৰ অৰুণাচল নিচিনা লাগিছে নেকি অলপমান তেনেকুৱা হা টেৰিংটো অলপ বেলেগ
ৰাস্তা এনেকুৱা হৈ গ'লতো এতিয়া ৰাস্তা মানে গ্ৰেডিয়েণ্ট আৰু কাৰ্ভেচাৰবোৰ একেই অৰুণাচলৰ নিচিনা ফুটহিলছৰ নিচিনা পিছে অৰুণাচলৰ ওপৰলৈ গ'লে হেৰিটো বেছি ইনক্লাইনটো বেছি হৈ যায় ন পাহাৰৰ ৰংবোৰ বেলেগ আৰু আমাৰতো বেছি সেউজীয়া এই আগতে আমাৰ যে পুৰণা চিনেমাবোৰত যে দেখায় যে পাহাৰৰ পৰা তলৰ পৰা নামি আহোঁতে যে ব্ৰেক ফেইল হয় বুলি যে কয় এইটো সঁচা কথা কিন্তু দেই এইটো আৰু এটা আছে ব্ৰেক ফেইল চালে চাওক ইয়াততো মানে সেই আপোনাৰ ভাবকচোন ইমান তলত জোৰকৈ আহিছে যদি ব্ৰেক ফেইল হয় সঁচাকৈ মানে পাহাৰ তলত পৰি যাব ইয়াততো এনেকৈ এস্কেপ লেন এটা দি থৈ দিছে যাতে আপুনি ব্ৰেক ফেইল হ'লে চিধা তাৰ ওপৰত গৈ পেলাই ওপৰত দেখিছেনে ৰাবাৰ চাবাৰ দি থৈ দিছে আপুনি তাতে মাত খাব লুইডা গৰম কেনা পাইছে ভাল ফাটি গৈছেনে এজ এক্সপেক্টেড বাহিৰত 47 ডিগ্ৰীজ দেই 47 চ' আজি ৰাতিপুৱা চাওকচোন ৰাতিপুৱা আমি যেতিয়া পাহাৰৰ ওপৰত আছিলোঁ তেতিয়া টেম্পাৰেচাৰ আছিলে 23-24 ডিগ্ৰী তলত নামি আহিলোঁ 47 ডিগ্ৰী গাইজ অলপ ব্ৰেক ল'বলগীয়া পৰিছে মষ্ট লাইকলি আমাৰ কনভেৰ এটা মেম্বাৰৰ গাড়ী অলপ কিবা এটা প্ৰব্লেম এটা হৈছে চাব যাওঁ কি হ'ল বুটটো ফাটিছিলে যে এইটোৱে এক্সেলৰ পৰা এই যিটো বুট আছে সেইটো ফাটিছে বুলি কৈছে তো আগৰ পৰা প্ৰব্লেম দি আছিলে এই গাড়ীখন চাগে যোৱাটো মুস্কিল হ'ব এতিয়া আমি উভতি গৈ আছোঁ মানে আমাৰ প্লেনটোত অলপ চেঞ্জ হ'ল আমাৰ যিটো টিম লিডাৰ আছিলে গাড়ীৰ এখেতৰ মানে মষ্ট লাইকলি কিবা এটা ছিৰিয়াছ প্ৰব্লেম হৈছে গাড়ীত সেইকাৰণে পাহাৰ যোৱাটো নামুমকিন বুলি কয় সেইকাৰণে আমি ঘূৰি গৈছোঁ আজিতো নহ'ব ৰাইজ এতিয়া ডিনাৰ টাইম হ'ব অলপ পিছত আমি অলপ দেৰি হেৰিত ৰিলেক্স কৰি আছোঁ হোটেলত এইটো ফাইনেলি মানে আমাৰ পূৰা অফ ৰোড জাৰ্ণিৰ এইটো চবতছে লাষ্ট ইভিনিং আৰু চবতছে দামী হোটেল এইটো কমেও আপোনাৰ ইণ্ডিয়ান ৰুপিছত 5,000 টকামান হ'ব এটা ধুনীয়া চোফা ছেট এটা আছে পিছফালে তাৰপিছত এইফালে আমাৰ বেডৰুম দুটা ডাবল বেড নহয় দুটা ছিংগল বেড একচুৱেলি ছুপাৰ ছিংগল তাৰপিছত বাথৰুম কিটচেন আৰু বিশেষ একো বস্তু নাই আৰু বেচিক হোটেল কিন্তু হ'লেও আৰু এটলিষ্ট বাকী দুটা ৰাতি যেনেকৈ আছিলোঁ আমি তাতকৈ অলপ আপগ্ৰেড আৰু এইটো ডিনাৰ টাইম টকা কি খাইছে বৰিং চিক কাবাব আৰু পিঁয়াজ এখেতৰটোহে ভাল লাগিছে তো য়েমেনি ডিছ ড্ৰিংকছ এয়াই আছিল আমাৰ ডে 3 এডভেঞ্চাৰ্ছ ওমানত আমি ডিনাৰ কৰাৰ পিছত হোটেলত গৈ অলপ দেৰি আৰাম কৰিলোঁ কাৰণ ৰাতিপুৱা 3টা বজাতে উঠি পেলাই আমি গ'লোঁ আমাৰ ডে 4 এডভেঞ্চাৰ্ছৰ কাৰণে যিটো হ'ল জেবল শামছ পাহাৰৰ ওপৰত ড্ৰাইভ কৰিবৰ কাৰণে আশা কৰোঁ আপোনালোকে আজিৰ দিনৰ ব্লগটো এনজয় কৰিলে আকৌ লগ পাম আপোনালোকক ব্লগ 5 জেবল শামছ ক্লাইম্বৰ কাৰণে থেংক ইউ